হেল্ল' ভিউয়ার্স, আমি আহিছো এখন দোকান দেখিছে, এখন জেরক্সৰ দোকান। আৰু ইয়াত আমি বিভিন্ন ধৰণৰ সমাজৰ হকে কাম কৰা ব্যক্তিসকলক পাওঁ। আমি পালোঁ, এয়া হ'ল ধনীৰাম কৰ্মী অৱসৰপ্ৰাপ্ত শিক্ষক, নহয় জানো? আপোনাক বহুত দিনৰ পৰাই লগ পাই আহিছোঁ, গতিকে অকণমান দুখ সুখৰ কথা পাতিব বিচাৰিছোঁ। এই জীৱনৰ আবেলি বেলাত বিশেষকৈ আপুনি চাহ জনগোষ্ঠীৰ বিভাগৰ এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক, আপুনি কৰম পূজাটো এতিয়া আহি আছে, এই কৰম পূজাটোৰ ক্ষেত্ৰত অকণমান জনাব নেকি? আমাৰ ভাদ মাহৰ শুক্লা তাৰিখে তিথিত আমাৰ কৰম পূজা ভাগ পাতে, আৰু কিন্তু একেটা তিথিত মানে সকলোৱে পাতিব পৰা নহয়, সুবিধামতে কিছুমানে শনিবাৰে পাতে, দেওবাৰে মানে চুকনি পুতি মাৰে। গতিকে আচল তিথিটো হ'ল আমাৰ ভাদ মাহৰ শুক্লা একাদশী তিথি। আৰু এইবাৰ অসম চৰকাৰে কি হৈছে, এই কৰম পূজাৰ বন্ধটো 25লৈ লৈ গ'ল, 27-28 এই কি কয় ছেপ্টেম্বৰ কৰি পেলালে। বাৰু যি কি নহওক, আমাৰ এই যে কৰম পূজাৰ বিষয়ে মই দুটামান কথাহে ক'ম, যে আমাৰ কৰম গছক পূজা কৰে, অন্য গছক পূজা কিয় নকৰে? তাৰ কাৰণ আছে যে কৰম গছৰ পৰাই মানে ৰজা বিক্ৰমাদিত্যই মানে কিছুমান ফল পাইছিলে, কিছুমান ফল পাইছিল। তাৰমানে এই বিক্ৰমাদিত্যৰ ৰজা নাছিল, এই ৰজা আছিল কিন্তু তাৰ ল'ৰা ছোৱালী নাছিল। সি এদিন প্ৰজাৰ লগত খেতি পথাৰলৈ যাওঁতে এই কৰমজোপাৰ তলতে মানে বহি আছিলে, এই বহি থাকোঁতে সি টোপনি গ'ল। তেতিয়া ভগৱানে তাক দিনত সপোনত কৈছে যে হে ৰজা, তোৰ কোনো ল'ৰা ছোৱালী নাই, আৰু তই কিয় প্ৰজাসকলৰ কাৰণে তই খাটি মৰিছ? তেতিয়া ক'লে, মই ৰজা কাক লৈ হৈছোঁ, প্ৰজাক লৈ ৰজা হৈছোঁ, গতিকে প্ৰজাই মোৰ যদি সকলো, গতিকে মই প্ৰজাক লৈ কৰিছোঁ, গতিকে প্ৰজাসকল থাকিলে মই ৰজা হ'ম, নহ'লে কাক লৈ থাকিম? গতিকে সেই কথা শুনি ভগৱানে কিন্তু সন্তুষ্ট হ'ল, আৰু সন্তুষ্ট হোৱাৰ পাছত কি কয়, সি সাৰ পালে, সন্তুষ্ট হ'বলৈ ক'লে, ঠিক আছে, তোৰ মনৰ বাঞ্ছা পূৰ্ণ হ'ব, তোৰ ল'ৰা ছোৱালী নাই, ঠিক আছে, তোৰ ল'ৰা ছোৱালী হ'ব, যা। কিন্তু ভগৱানৰ আশীৰ্বাদত এই ভগৱানে কিন্তু এইখিনিয়ে ক'লে যে ডাঙৰটো ল'ৰাটোৰ নাম ৰাখিবি কৰ্মা, আৰু সৰুটোৰ নাম ৰাখিবি ধৰ্মা। সেই ভগৱানে কৈয়ে পঠিয়াইছে। ঘৰ আহিলে, ঘৰ অহাৰ পাছত ক'লে মাইকী মানুহ যে মই দিনতে সপোন পালোঁ নহয়, বোলে কি সপোন পালি, মানে বোলে এই কি কয়, মই ভগৱানে মোক কৈছে যে তোৰ মনৰ বাঞ্ছা পূৰ্ণ হ'ব, তোৰ মানুহজনীৰ গৰ্ভত ল'ৰা দুটা জন্ম হ'ব, ডাঙৰটোৰ নাম ৰাখিবি কৰ্মা, আৰু সৰুটোৰ নাম ৰাখিবি ধৰ্ম। সেইমতে তাৰ কি কয় কালক্ৰমত সময়মতে ল'ৰা দুটা জন্ম হ'ল, আৰু ডাঙৰটোৰ নাম ৰাখিলে কৰ্মা, আৰু সৰুটোৰ নাম ৰাখিলে ধৰ্ম। গতিকে এইটো যে কথা, আমি কৰম গছক যে পূজা কৰোঁ, সেই কৰম গছৰ তলতেই সেই ল'ৰা দুটা পালে কাৰণে আজি আমাৰ চাহ জনগোষ্ঠীয় মানুহসকলে কৰম গছক আজিও পূজা কৰি আছে। অন্য গছ ঢেৰ আছে, আম গছ, পিপৰ গছ, শিমলু গছ, আমলখি ঢেৰ আছে, কিন্তু পূজা নকৰাৰ কাৰণ এইটোৱে যে যিজোপা গছৰ পৰা সেই কৰম দেৱতা আমি পালোঁ, পালোঁ সেইজোপাক আজি আমি আগস্থান দি আৰু কৰি আছোঁ। গতিকে আমাৰ কৰম পূজাৰ সৃষ্টি আৰু বহুত দীঘল আছে, অৱশ্যে সময়ৰ অভাৱৰ কাৰণে এইটোকে জনাই থ'লোঁ যে কৰম পূজাৰ আমাৰ ভাদ মাহৰ শুক্লা একাদশী তিথিত হয়, আৰু যেনেকৈ কয় আৱত ভাদৰ মাছ ৰপব কৰমৰ ডাল, গতিকে এই ভাদ মাহৰ আহিলে এতিয়া কৰমডাল কাটি আমি ৰুম, আৰু তাত নিয়ম নীতিৰে পূজা কৰি গধূলি এই ৰাতিপুৱা আমি আকৌ উটুৱাই দিওঁ। এচাম ব্যক্তিয়ে ক'ব বিচাৰে এই যে খালি খেতি কৰোঁতে ধৰক কোৰ মানে হাল বাওঁতে বিভিন্ন ধৰণৰ ধৰক মানে পোক পৰুৱা পতংগ ইত্যাদি মানে ধৰক মৰা যায়, নহয় জানো? সেইখিনিয়ে যাতে যেন ধানডৰা ৰুই দিয়াৰ পিছত যাতে যে আপোনাৰ সুকলমে যে ধানখিনি হয়, তাৰ কাৰণে এটা লক্ষ্য আছে নেকি? সেইটো মানে ধৰি লওক এইটো কি কয় আমাৰ কৃষি উৎসৱটো, এইটো আমি কৃষি উৎসৱ বুলি কওঁ, আমাৰ খেতি সামৰাৰ পাছত আমি হেৰি কৰোঁ। এতিয়া ঘটনাটো কি, কৰম পূজা স্থলীত আমি সেই ধানৰো আনো, কিছুমান বস্তু আনো, আৰু সেই কি কয় যিজোপা জাৱা গছ, জাৱাত মানে পাঁচবিধ শস্য দি বনোৱা হয়, আৰু সেই কাৰণে আমাৰ শস্যবিলাকতে আমাৰ পোক পতংগ কিছুমান মানে এই নিবাৰণ হয়, আমাৰ এইটো বিশ্বাস বুলি আমি ভাবোঁ। আজি যেনেকৈ আমি অসমীয়াত কথা এটা আছিলে, মানিলে পটান নমানিলে, এই মানিলে ধান নমানিলে পটান, তেনেকুৱা নিচিনা কথা কিছুমান আছে। গতিকে আমি মানুহ কাৰণে আজি আমাৰ চাহজনী সমাজত
এটো প্রচলিত হৈ আছে বর্তমানে বর্তমান চাহ জনজাতি বা আদিবাসীসকলৰ মাজত কৰম পূজাটো কিমান পাৰ্চেণ্ট শতাংশ আপুনি সজাগতা হৈছে বুলি ভাবে এতিয়াতো আমি মই জনামতে 100% কিছুমান কাষ্ট লৈ আছে কিছুমান নাপাতে এইবিলাক অফিচে কিন্তু আমাৰ যিমান মানুহ আমাৰ চাহ জনগোষ্ঠীৰ মানুহ আছে আমাৰ বিশেষকৈ আপাৰ আসামত তিনিচুকীয়া পৰা ডিব্ৰুগড় এনেকৈ কৰি এইটো বহুত পাতে কিন্তু সেইটো চাইডত অৱশ্যে কম পাতে যিটো বড়োলেণ্ড চাইডে সেইটো কৰম পূজাটো বৰ কম পাতে সেইচাইডে কৰম পূজাটো তেনেকৈ নাপাতে বুলি মই জানো কিন্তু এই চাইডে বেছি ভাগ পাতে আৰু আমাৰ এই কৰম পূজাটো এই কি কয় এই নীতি নিয়ম বহুত আছে যিকেইজনে কৰম পূজা পালন কৰিব তেওঁলোকে 5 দিন 6 দিন 7 দিন মানে গৰম ভাত মিঠা তেল বৰত থাকিব বৰতত থাকে আৰু তেওঁলোকে মানে বহুত নীতি নিয়ম আছে আৰু তাত ফল পোৱা যায় মিঠা তেল ধৰিলে কি হয় যিটো জাৱা এই জাৱা যিটো তাৰ হিমাটো থাকিব সেই এই অংশটো সি লেৰেলি যাব মিঠা তেল যদি মৰত ধৰে আৰু সেইটো কিছুমান আৰু কিছুমান কথা আছে কিন্তু মই ইয়াত এই চেনেলত কৈ আছোঁ কাৰণে বৰ বিতংক ক'ব পৰা নাই ঘপককৈ এই ক'বলগীয়া হ'ল কিন্তু এইটো আমাৰ কি কয় প্ৰজন্মৰ কাৰণে মই এটাই কথা কৈছিলোঁ যে আমাৰ ইমান গছ আছে আপোনালোকে মনত ৰাখিব আমি মাত্ৰ কৰম গছক পূজা কৰোঁ অন্য গছক পূজা কিয় নকৰোঁ আপোনালোকে বুঢ়া বুঢ়ীসকলক সুধিব মোৰ ফলৰ পৰা আপোনালোকে গম পালে যে যিটো গছৰ পৰা সেই বিক্ৰমাদিত্য ল'ৰা সন্তান দুটা পালে সেইটো কাৰণে আজি কি কয় সেই কৰম গছক পূজা কৰি আছে বহুত বহুত ধন্যবাদ গতিকে নৱপ্ৰজন্মই কৰম পূজাৰ ক্ষেত্ৰত আপোনাৰ ফালৰ পৰা অকণমানো সজাগতাৰ সৃষ্টিৰে জ্ঞান লাভ কৰিব নহয় জানো আমি ধনিয়াম দেৱক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ জীৱনৰ আবেলিবেলা আপোনাৰ জীৱনটো মানে আলোকৰে অতিত উজ্জ্বল ধন্যবাদ ধন্যবাদ নমস্কাৰ।